তথ্যৰ ব্যৱহাৰ। নমস্কাৰ, অষ্টম শ্ৰেণীৰ সকলো ছাত্ৰ ছাত্ৰীলৈ স্বাগতম জনাইছোঁ। আজি আমি গণিত বিষয়ৰ 5 নম্বৰ পাঠটি সম্ভাৱিতা অংশটি তোমালোকৰ লগত অকণমান আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। এতিয়া সুযোগ আৰু সম্ভাৱিতা, চান্স এণ্ড প্ৰবেবিলিটি, এই কথাটোৰ বিষয়ে অকণমান আমি আলোচনা কৰোঁ। তাৰ ভিতৰতে সম্ভাৱিতাৰ বিষয়ে আমি প্ৰথমতে আলোচনা কৰোঁ, প্ৰবেবিলিটি। যে প্ৰবেবিলিটি কি, একচুৱেলি সম্ভাৱিতা কি? যে কোনো বিষয় সম্পৰ্কে যদি আমাৰ সঠিক জ্ঞান নাথাকে, যদি আমাৰ যথাযথ জ্ঞান নাথাকে কোনো এটা বিষয় সম্বন্ধে, তেতিয়া আমি কি কৰিব পাৰোঁ, সেই বিষয়টোৰ ওপৰত কোনো ধৰণৰ মন্তব্য কৰিব নোৱাৰোঁ। এইটোত এটা অনিশ্চয়তা আহি পৰে। ধৰা বৰষুণ এজাক এতিয়া আহিবও পাৰে বা নাহিবও পাৰে, বৰষুণ আহিবও পাৰে নাহিবও পাৰে। মানুহ এজন কালিলৈ অহাৰ কথা, তেওঁ আহিবও পাৰে নাহিবও পাৰে, নিশ্চিতভাৱে কথাটো কৈ দিব পৰা নাযায়। এতিয়া এই অনিশ্চয়তাখিনি বুজাবলৈ আমি কিছুমান পদ ব্যৱহাৰ কৰোঁ। সন্দেহ হ'বও পাৰে, এতিয়া বৰষুণ হ'বও পাৰে নহ'বও পাৰে, মানুহজন আহিবও পাৰে নাহিবও পাৰে, এনেকুৱা ধৰণৰ কিছুমান সম্ভাৱনা আমাৰ তাত সোমাই থাকে। এতিয়া সম্ভাৱিতাৰ আমাৰ প্ৰাথমিক ধাৰণাটো আমি এনেদৰে ক'ব পাৰোঁ, সম্ভাৱিতাৰ সংজ্ঞাটো প্ৰাথমিকভাৱে আমি এনেদৰে দিব পাৰোঁ যে কোনো এটা বিষয় সাপেক্ষে যি সম্ভাৱনা থাকে তাক যদি আমি সাংখ্যিকভাৱে প্ৰকাশ কৰোঁ, তেতিয়া তাক সম্ভাৱিতা বুলি কোৱা হ'ব। সম্ভাৱিতাটো ক'ৰ পৰা আহিছে? সম্ভাৱনাৰ পৰা আহিছে। সম্ভাৱনা আছে, হ'বও পাৰে নহ'বও পাৰে, আহিবও পাৰে নাহিবও পাৰে, এনেকুৱা ধৰণৰ। যে আমি এতিয়া প্ৰাথমিকভাৱে আমি সম্ভাৱিতাৰ ধাৰণাটো বা সংজ্ঞাটো এনেধৰণে দিব পাৰোঁ যে কোনো এটা বিষয় সাপেক্ষে যি সম্ভাৱনা থাকে, ধৰা মই বৰষুণৰ উদাহৰণটো দিছোঁ, আহিবও পাৰে নাহিবও পাৰে, তাক সাংখ্যিকভাৱে প্ৰকাশ কৰাটোকে সম্ভাৱিতা বোলা হয়। সাংখ্যিকভাৱে কেনেধৰণে প্ৰকাশ কৰিব? এতিয়া বৰষুণ আহিবও পাৰে, বৰষুণ নাহিবও পাৰে। ইয়াত দুটা সংখ্যা, ইয়াত দুটা ওলালে, আহিবও পাৰে নাহিবও পাৰে। সাংখ্যিকভাৱে ইয়াত দুটা আমি ফল পাইছোঁ, দুটা ইয়াত কথা আছে। তাৰমানে এইটো এটা সংখ্যা, দুটাৰ ভিতৰত কোনোবা এটা হ'ব পাৰে। আহিলে দুটাৰ ভিতৰত এটা হ'ব, নাহিলেও দুটাৰ ভিতৰত এটা হ'ব। এইটো সাংখ্যিকভাৱে প্ৰকাশ কৰা হয়। এতিয়া সাংখ্যিকভাৱে কেনেকৈ প্ৰকাশ কৰা হয় তাৰ এটা নিৰ্দিষ্ট নিয়ম আছে, যে সেইটোকে আমি এনেধৰণে লিখিব পাৰোঁ যে সম্ভাৱিতা সমান পৰীক্ষা এটাৰ পৰা পাব পৰা ফলৰ মুঠ সংখ্যা। এতিয়া এটা পৰীক্ষা ধৰা হ'ল, আমাৰ এটা মুদ্ৰাত আমাৰ কি থাকে? হেড এণ্ড টেইল দুটা থাকে, মুণ্ড আৰু পুচ্ছ বুলি কয়। হেডটোক মুণ্ড বুলি কয়, টেইলটোক পুচ্ছ বুলি কয়, হেড এণ্ড টেইল। অশোক স্তম্ভ ওলাব পাৰে, বা ইফালে নম্বৰটো থাকে, 1 বা 2 বা 5 টকীয়া হ'লে 5 থাকিব। এতিয়া অশোক স্তম্ভ থকা ফালে হেড বুলি কয় আৰু বাকী ইফালে টেইল বুলি কয়। এতিয়া তাৰ পৰা আমাৰ মুঠ কেইটা ফল ওলাব পাৰে?
যে অশোক স্তম্ভও ওলাব পাৰে, হেডো ওলাব পাৰে আৰু টেইলো ওলাব পাৰে। তাৰমানে কেইটা হ'ল, এটা দুটা, মুঠ আমি ফল ইয়াত দুটা পালোঁ, হেড বা টেইল দুটাহে হ'ব পাৰে। তেনেকুৱাকৈ বৰষুণ এজাক আহিব পাৰে নাহিব পাৰে, ইয়াত দুটাহে সংখ্যা হ'ব, আহিব পাৰে নাহিব পাৰে, এটা দুটা, হেড বা টেইল দুটা, ফল মুঠতে এইবিলাকত দুটাহে ওলাব পাৰে। তেনেকৈ আমি লুডু গুটি এটা যদি আমি লুডুৰ ডাইচ এটা যদি মাৰি দিওঁ, লুডুৰ ডাইচটোত কি থাকে, 1ৰ পৰা 6লৈকে থাকে। গতিকে তাত কেইটা ফল হ'ব পাৰে, 6টা ফল হ'ব পাৰে। 1 ওলাব পাৰে, 2 ওলাব পাৰে, 3 ওলাব পাৰে, 4 ওলাব পাৰে, 5 ওলাব পাৰে, 6 ওলাব পাৰে। কিছুমানত কেইবাটাও ফল থাকে, কিছুমানত দুটা ফল থাকে, একেবাৰে কমকৈও দুটা মুঠ ফল থাকে। এতিয়া পৰীক্ষা এটাৰ পৰা পাব পৰা ফলৰ মুঠ সংখ্যাটো আমি তলত লিখিব লাগিব, আৰু ওপৰত কি হ'ব, পৰীক্ষা এটাৰ পৰা পোৱা ফলৰ সংখ্যা এইটো তোমালোকে যদি তোমালোকক মই এটা উদাহৰণ দি বুজাই দিওঁ তেতিয়াহ'লে ভালকৈ বুজি পাবা। ধৰা মই লুডু গুটিৰ কথাটোকে ইয়ালৈ আনো। লুডু গুটিত কি থাকে, 1ৰ পৰা 1 2 3 4 5 6, 6খন পিঠি থাকে, 1 2 3 4 5 6। লুডু গুটি এটা যদি আমি, লুডুৰ ডাইচটো আচলতে লুডু গুটি বুলি কৈছোঁ, আমি যদি এনেকৈ মাৰি দিওঁ তেতিয়াহ'লে এই 6টাৰ ভিতৰত যিকোনো এটা ওলাব পাৰে। কেতিয়াবা 1 ওলাব পাৰে, কেতিয়াবা 3 ওলাব পাৰে, 4 ওলাব পাৰে, ইয়াৰ ভিতৰত যিকোনো এটা ওলাব পাৰে। যদি আমাৰ 3 ওলালে তেতিয়াহ'লে সম্ভাৱিতা কিমান হ'ব? এতিয়া আমাৰ এই সূত্ৰটো মতে কি হ'ব, সেই পৰীক্ষাটোৰ সম্ভাৱিতা কিমান হ'ব, লুডু ডাইচ মৰা পৰীক্ষাটোৰ সম্ভাৱনা কেইটা হ'ব, মুঠ ফল কেইটা ইয়াত, 1 2 3 4 5 6টা ফল আছে ইয়াত। তাৰ ভিতৰতে আমি কেইটা পালোঁ, যিকোনো এটাহে পাম, 3 পালোঁ যেনিবা, তেতিয়া তাৰমানে 6টাৰ ভিতৰত কেইটা পালোঁ, এটা পালোঁ, তাৰমানে 1, 6/1। সম্ভাৱিতা কিমান হ'ল, লুডুৰ ডাইচ এটা মাৰি দিয়া, এবাৰ যদি লুডুৰ ডাইচ এটা আমি মাৰি দিওঁ তেতিয়াহ'লে তাৰ সম্ভাৱিতা কিমান হ'ব, 6/1। মুঠতে 6টা ফলাফলৰ ভিতৰত আমি কেইটা পালোঁ, এটা ফল পালোঁ। এইটোৱে হ'ব সম্ভাৱিতা। এতিয়া আমি এই যে আগত ক'লোঁ আমি ফল, কোনো এটা পৰীক্ষাৰ পৰা যিবোৰ মুঠ ফলৰ সংখ্যা বুলি কৈছোঁ, সেই ফলটো কি মানে আউটকামটো কি তাৰমানে। এতিয়া ফল কেতিয়া পাম, যেতিয়া আমি এটা পৰীক্ষা কৰিম, বা পৰীক্ষাটোক আমি কি বুলি কওঁ, সম্ভাৱিতা পাঠত আমি প্ৰচেষ্টা বুলি ক'ব পাৰোঁ। যে কোনোবা এটা প্ৰচেষ্টা কৰিলোঁ, কোনোবা এটা কৰ্মৰ প্ৰচেষ্টা কৰিলোঁ, বা আমি লুডু গুটিটোকে মাৰি দিলোঁ, বা আমি মুদ্ৰা এটাকে টছ কৰিলোঁ, তেতিয়া সেইটো এটা প্ৰচেষ্টা হ'ব। এই প্ৰচেষ্টাৰ ফলত কি হ'ব, আমি ফল পাম। এটা প্ৰচেষ্টা কৰাৰ ফলত কি হ'ব, আমি যদি এটা মুদ্ৰা টছ কৰোঁ তেতিয়াহ'লে তাত দুটা ফল পাম, এটা হেড হ'ব পাৰে, এটা টেইল হ'ব পাৰে। গতিকে আমি তাত দুটা ফল পালোঁ, সেইবোৰে হৈছে ফল। ফল ক'ৰ পৰা পাম, তেতিয়া আমি কোনো এটা প্ৰচেষ্টাৰ পৰা পাম, বা কোনোবা এটা পৰীক্ষাৰ পৰা আমি ফল পাওঁ, এটা বা দুটা বা তাতকৈ অধিক আমি তাৰ পৰা ফল পাওঁ। এতিয়া প্ৰচেষ্টানো কি, প্ৰচেষ্টাটো মই কৈছোঁ যে পৰীক্ষা বুলিও ক'ব পাৰি ইয়াক। প্ৰচেষ্টাটো একচুৱেলি এইটো কি, ট্ৰায়েল। আমি যে কওঁ কোনোবা এটা কাম ট্ৰায়েল কৰি চাওঁচোন বুলি, এতিয়া সেইটোৱে হৈছে প্ৰচেষ্টা। এতিয়া প্ৰচেষ্টাটোৰ কিন্তু এটা কথা থাকে, তাৰ এটা নিৰ্দিষ্ট উদ্দেশ্য থাকে। কোনো এটা প্ৰচেষ্টা কৰিবলৈ হ'লে তাৰ এটা নিৰ্দিষ্ট উদ্দেশ্য থাকিব লাগিব। যদি এটা আমি নিৰ্দিষ্ট উদ্দেশ্য আগত ৰাখি আমি এটা পৰীক্ষা কৰোঁ, তেতিয়া সেইটোৱে হ'ব কি, প্ৰচেষ্টা। এটা নিৰ্দিষ্ট উচ্চতাৰ উদ্দেশ্যটো কি, যে আমি ক্ৰিকেট খেলিবলৈ গৈছোঁ, তাত কোনে আগতে বেট ধৰিব সেইটোকে লৈ পেলাই আমি কি কৰিলোঁ, এটা মুদ্ৰা ওপৰলৈ টছ কৰিলোঁ। এতিয়া হেড হ'লে যেনিবা কি হ'ব, বেট ধৰিব, আৰু টেইল হ'লে বল কৰিব। তেনেকৈ তাৰ এটা নিৰ্দিষ্ট উদ্দেশ্য আছে। গতিকে প্ৰতিটো প্ৰচেষ্টাতে কি হ'ব, এটা নিৰ্দিষ্ট উদ্দেশ্য থাকিব লাগিব। তাৰ লগত আৰু এটা সম্পৰ্ক থকা পদ আছে, সেইটো হৈছে ঘটনা, ইভেণ্ট।
যেটো ইংৰাজীত আমি ইভেন্ট বুলি কওঁ ঘটনা এটা ঘটনাটো কি এই যে আমি ফলবোৰ পালো প্ৰতিটো ফলকে কি বুলি কওঁ আমি এটা ঘটনা বুলি ক'ব পাৰোঁ আমি হেড পালো সেইটো এটা হেড পোৱাৰ ঘটনা প্ৰতিটো ফলকে কি বুলি ক'ব পাৰোঁ আমি এটা ঘটনা বুলি ক'ব পাৰোঁ এতিয়া সম্ভাৱিতাৰ লগত সম্পৰ্ক থকা আন এটা কথা হৈছে কি যাদৃচ্ছিক পৰীক্ষা ৰেণ্ডম এক্সপেৰিমেণ্ট বুলি কয় এই যাদৃচ্ছিক পৰীক্ষাটো আমাৰ খুব দৰকাৰী এইটো পাঠত যাদৃচ্ছিক পৰীক্ষাৰ ধাৰণাটো এনেকুৱা হ'ব যে আমি যেতিয়া কোনোবা এটা পৰীক্ষা কৰোঁ সেই পৰীক্ষাটোৰ ফলাফল আগতীয়াকৈ নাজানো কোনো এটা পৰীক্ষাৰ ফলাফল আমি আগতীয়াকৈ জানিলে বা তাৰ কোনোবা এটা ফল আমি পাম বুলি যদি অধিক সুযোগ থাকে সম্ভাৱনা থাকে তেতিয়াহ'লে আমি তেনেকুৱা পৰীক্ষা আমি সাধাৰণতে নকৰোঁ আমি কোনবিলাক পৰীক্ষা কৰোঁ যেতিয়া আমি কোনটো ওলাব কোনটো হ'ব সেই কথাটো আগতীয়াকৈ একেবাৰে নাজানো তেতিয়া আমি কি কৰোঁ এটা পৰীক্ষা কৰোঁ এতিয়া কোনো এটা ফল ওলোৱাৰ সম্ভাৱনা যদি অধিক নাথাকে বা তাৰ বিষয়ে আমি একো নাজানো কোনটো ওলাব অৰ্থাৎ প্ৰতিটো ফল ওলোৱাৰ সম্ভাৱনা সমান প্ৰতিটো হেড আৰু যেনেকৈ মুদ্ৰা এটা টছ কৰোঁতে হেড আৰু টেইল ওলোৱাৰ সম্ভাৱনা সমান তাৰপিছত লুডুৰ ডাইচ এটা আমি মাৰি দিলে 1 পৰা 6 লৈকে কোনটো ওলাব আমি ক'ব নোৱাৰোঁ 1 পৰা 6 লৈকে প্ৰতিটো সংখ্যা ওলোৱাৰে সম্ভাৱনা সমান তেনেকুৱা পৰীক্ষাবিলাকক কোৱা হয় কি তেনে পৰীক্ষাবিলাককহে আমি কৰোঁ আৰু সেই পৰীক্ষাবিলাকক কোৱা হয় যাদৃচ্ছিক পৰীক্ষা সেইবিলাকক কোৱা হয় যাদৃচ্ছিক পৰীক্ষা এইটো আমাৰ অকণমান দৰকাৰী কথা আমি অংকবিলাক কৰি যোৱাৰ লগে লগে এইবোৰৰ বিষয়ে ভালদৰে আৰু অলপ আমাৰ অভিজ্ঞতা হ'ব তাৰপিছত আৰু এটা বেলেগ এটা কথা তাৰ লগত ৰিলেশ্যন থকা আৰু এটা কথা আছে কি সমসম্ভাৱ্য ফল বা ইকুৱেলি লাইকলি আউটকামছ সমসম্ভাৱ্য ফল এতিয়া মই অলপ আগতে ক'লোৱেই যাদৃচ্ছিক পৰীক্ষাবিলাকতে এই কথাটো সোমাই থাকে যে যেতিয়া কোনোবা এটা পৰীক্ষাৰ পৰা বা প্ৰচেষ্টাৰ পৰা ওলোৱা যিবিলাক ফল সেই ফলবিলাকৰ সম্ভাৱনা যদি সমান হয় প্ৰতিটো ফল ওলোৱাৰ সম্ভাৱনা যদি সমান হয় তেতিয়াহ'লে কি হ'ব তাক ফলবিলাকক কোৱা হ'ব সমসম্ভাৱ্য ফল বা ইকুৱেলি লাইকলি আউটকামছ বুলি ক'ব এতিয়া সমসম্ভাৱ্য ফল সাধাৰণতে মুদ্ৰা এটা টছ কৰিলে বা লুডুৰ ডাইচ এটা মাৰি দিলে সেইবিলাক সমসম্ভাৱ্য ফল হ'ব পাৰে কিন্তু এনেকুৱা ক্ষেত্ৰত সমসম্ভাৱ্য ফল নহয় যেতিয়া এটা মুদ্ৰা এটাৰ যদি এটা পিঠি ডাঠ হয় আৰু আনটো পিঠি যদি খুব পাতল হয় তেতিয়াহ'লে তাৰ পৰা সমসম্ভাৱ্য ফল আমি নাপাওঁ লুডুৰ ডাইচ এটাৰ যদি আমি তাৰ যিবিলাক বৰ্গাকাৰ পিঠি আছে সেই বৰ্গাকাৰ পিঠিবিলাকৰ কোনোবা এখন যদি সৰু হয় বা কোনোবা এখন পিঠি যদি ডাঙৰ হয় তেতিয়াহ'লে 1 পৰা 6 লৈকে যিকোনো এটা সংখ্যাৰ পাব পৰা সম্ভাৱনা সমান নহয় যিখন পিঠি আটাইতকৈ ডাঙৰ সেইখন পিঠি তললৈও পৰিব পাৰে বা সৰু পিঠিখন সদায় ওপৰলৈ থাকিব পাৰে এনেকুৱা ধৰণৰ কথা হ'ব পাৰে গতিকে আমি কোনোবা এটা পৰীক্ষা কৰাৰ আগত সেই কথাবিলাক চাই ল'ব লাগিব যে লুডুৰ ডাইচ এটাৰ প্ৰতিখন পিঠি সমান হয়নে নহয় তেতিয়া সেইটোহে আমাৰ কি হ'ব সম্ভাৱিতাৰ প্ৰকৃত ফলাফলটো সমান হ'লেহে তেতিয়া আমাৰ প্ৰকৃত ফলাফলটো আমি পাম তেনেকৈ মুদ্ৰা এটাৰ দুই পিঠি সমান হয় নহয় বা সমান ডাঠ হয় নহয় প্ৰতিফালেই সেই কথাটো আমি যদি আগতীয়াকৈ চাই লওঁ তেতিয়াহ'লে আমি প্ৰকৃত ফলাফলটো পাম নহ'লে আমি প্ৰকৃত ফলাফলটো নাপাওঁ
এতিয়া সম্ভাৱিতাৰ পাঠটোৰ অনুশীলনী কৰাৰ আগতে তোমালোকক প্ৰয়োজনীয় এই কথাবিলাক কৈ লৈছোঁ, তাৰ বিষয়ে ধাৰণাবিলাক তোমালোকৰ কাৰণে আগবঢ়াই দিছোঁ। এতিয়া ইয়াৰ পিছৰ আমি পাঠত কি কৰিম, আমি 5.3 যিখিনি অনুশীলনী আছে সেই অনুশীলনীখিনি কৰিবলৈ যত্ন কৰিম। আজিলৈ আমি আমাৰ পাঠ ইমানতে সামৰিছোঁ। ধন্যবাদ।